আজি মানি আৰু মই আহিলো অসমৰ আটাইকে ডাঙৰ প্ৰতিমূৰ্তি চাবলৈ আৰু আপোনালোককো দেখাম অসমৰ আটাইকে ডাঙৰ প্ৰতিমূৰ্তি ত' এতিয়া ভিডিঅ'টো কি কৰিব লাগিব মানি আৰম্ভ কৰিব লাগিব ক'ৰ পৰা আৰম্ভ কৰিব লাগিব প্ৰথম পৰা এতিয়া ভিডিঅ'টো প্ৰথমবাৰ আৰম্ভ কৰিব লাগিব ক'ত চাব বেক টু মাৰ ইউটিউব চেনেল আৰু এইফালে আছ লগত আছে গাভৰু আৰু লগত আছে আমাৰ মেইন গাভৰু এইফালে দেখাই দে চাই দে আৰু আজি আমি ক'ত যাম ক'ত যাম হে কি যোৰহাট যোৰহাট ক'ত যাম কোৱা ক'ত যাম আজি লাচিত মৈদাম যাম ব'লা ত' এতিয়া আমি গৈ আছোঁ দুইটা লাচিত মৈদাম ত' আগত মানে মই গৈছিলে তোমাৰ এই আয়ালৈকে মানে যোৱা নাই তই এগ যাওঁ এনে হয়নে যাম ন দুইটা এক্সাইটেড নে ঠিক আছে ব'লা লাজ গ আৰু গাইছ এতিয়া বাৰিষা প্ৰায় দুটা পঞ্চল্লিছ হ'ল আৰু যোৰহাট পাবলৈ এক্সোৱেলি এতিয়া বেছি দূৰ নাই আৰু যোন যোন মোৰ ইছলাম ভাই ভনীয়ে চাই আছে বা ইছলাম বাইদেউ ভণ্টি দাদা খুড়া যোনে চাই আছে সকলোকে ঈদৰ শুভকামনা যাইছিলো এইফালে চাওক ভিৰ কিন্তু আছে দেই কাৰণ বিহু বজাৰ চলি আছে ন বিহু বজাৰ কাৰণে যথেষ্ট ভিৰ যোৰহাটত তথাপিও সেইফালে চাওক গোটেই গাড়ী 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 এই লাচিত মেধান ক'ত আছে গম পোৱা নাই নোপোৱা এতিয়া ধুনীয়াকৈ ৰাস্তা দেখাই যাম তুমি মনত ৰাখিব লাগিব অ'কে আপোনালোকে টাউনৰ মাজৰ পৰা আহে তেতিয়া কেন্দুগুৰিলৈ গুচি আহিব কেন্দুগড়ৰ শিৱসাগৰ যোৰহাট বাইপাছৰ পৰা আগলৈ প্ৰায় তিনি চাৰি কিলোমিটাৰমান যাব লাগিব নেকি মই একজেক্ট কেলকুলেট কৰা নাই এতিয়া আপোনালোকে যদি গোলাঘাট চাইডৰ পৰা আহে তেতিয়া টাউনত সোমাব নালাগে ডাইৰেক্ট বাইপাছেদি টাউনখন বাইপাছত গুচি আহিব কেন্দুগুৰি ওলাই আহিবি তাৰ পৰা প্ৰায় পাঁচ কিলোমিটাৰমান হ'ব লাড় পালোঁ একদম কিন্তু লাড়ু এইফালে মইনাপুৰীয়া নামঘৰলৈ যোৱা ৰাস্তাটো পাবগৈ নালাগে আকৌ ৰাইট চাইডে আমি এতিয়া ঘূৰি দিম এই আমাৰ এতিয়া ডিষ্টেঞ্চ হ'ল কেন্দু কেন্দুগুৰি বাইপাছৰ পৰা প্ৰায় সাত কিলোমিটাৰ এইটো এইটো চাইডত এনেকৈ ঘূৰি আহিলোঁ ঘূৰি চল্লি হেত্ৰত এইফালে সোমাই দিলোঁ মাক এইফালে দেখিছেনে জাতীয় বিৰ লাচিত বৰফৰ এইটো এইফালে যায় এইফালে দুই কিলোমিটাৰ যাব লাগিব দেই গম পালা য়েছ তই এইফালে গাই চাই আহিলো তই এইফালে চাই লওক এণ্ট্ৰেছ গেটখন মই অলপ দেখাই দিছোঁ বৰ্তমান এতিয়ালৈকে আমাৰ ইয়াত টিকটৰ ব্যৱস্থা হোৱা নাই কেনে বছৰ হ'ব কাৰণ এইফালে কনষ্ট্ৰাকচন এতিয়া চলি আছে তো মইতো ইয়াত আগতে আহিছোঁ বাৰু তো মই আজিলৈকে দেখা নাই সেইকাৰণে দেখাবলৈ আহিলো মানে বহুত দিনৰ মূৰত ওলাই আহিছোঁ একচুৱেলি মই ওলাই আহিছোঁ আৰু বাকী চাগে আপোনালোকৰ ভিডিঅ' দেখি মনত চাগে হাজাৰটা কুৱেশ্যন আহি যোৱা নাই কিন্তু সেই হাজাৰটা কুৱেশ্যন এতিয়া নিদিওঁ হাজাৰটা ভিডিঅ' বনাই পেলি হাজাৰটা কুৱেশ্যনৰ আচাৰ দি তই এইফালে চাই লওক এইফালে আ জাতীয় বিদ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি চাইছিলোঁ হয় মানে মাইনীক দেখাবলৈ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি কিন্তু ইয়াৰ বেডলাক চক এইফালে পূৰা বেৰিগেট লগাই দিছে তো আগত মানে যাবলৈ নিদিয়ে এক্সোৱেলি কি চলি আছে নাই কি চলি আছে কনষ্ট্ৰাকচন ত' কনষ্ট্ৰাকচল গাই ত' সেইকাৰণে চেফটি ৰিজন্ছৰ কাৰণে আগত মানে যাব নিদিয়া বেছি মানুহ যদি মই পাৰোঁ এওঁলোকৰ পৰা পাৰ্মিশ্যন লৈ পেলাই নি এইফালে গৈ আপোনালোকক অলপ দেখাই দিম ত' গাইজ মাইনিং মানে তাতে বহালো তই জাষ্ট মই সোমাই আহিলোঁ আৰু আপোনালোকক দেখাই দিছোঁ চাওক ত' এয়াই হ'ল আমাৰ জাতীয় বিৰ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি এইটো যি প্ৰতিমূৰ্তি সেই প্ৰতিমূৰ্তিটো উচ্চতা হ'ল এশ পঁচিছ ফুট এই যিডোখৰ জেগা য'ত মানে আমাৰ এই প্ৰতিমূৰ্তিটো বনোৱা হৈছে এই জেগাডোখৰ নাম হ'ল সুলঙাপাৰ ত মেইন ৰাস্তাৰ পৰা প্ৰায় দুই কিলোমিটাৰ মান আহিলে এই প্ৰতিমূৰ্তিটো আপোনালোকে আহি পাই যাব এই এশ পঁচিছ ফুট উচ্চতাৰ ব্ৰঞ্জৰ মূৰ্তিটোৱে আহোমৰ ছশ বছৰীয়া ৰাজত্ব কালৰ গৌৰৱ আৰু স্বাভিমান কঢ়িয়াই থাকিব মানে যেতিয়া মানে কমপ্লিট গোটেই কনষ্ট্ৰাকশ্যনখিনি চলি খতম হৈ যাওক তেতিয়া মানে ইয়াৰ ৰোগটো বহুত বেলেগ হ'ব আৰু আপোনালোকে জানেনে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সম্পূৰ্ণ পৰম্পৰাগত সাজপাৰ পৰিধান কৰি এই মূৰ্তিটো মাৰ্চ মাহৰ ন তাৰিখে উন্মোচন কৰি থৈ গৈছিল আৰু এই প্ৰতিমূৰ্তিটো বনোৱা হৈছে সম্পূৰ্ণ ব্ৰঞ্জে সঁচাকৈ কিমান ডাঙৰ এইবিলাক বহুত এশ পঁচিছ ফুট ধেমালি নহয় এইফালে চাই লওক ইয়াত ধুনীয়াকৈ লিখাই আছে লাচি লাচিত বৰফুকনলৈ শ্ৰদ্ধাঞ্জলি সৌৰ্যৰ প্ৰতিমূৰ্তি আৰু উন্মোচন কৰিছিলে প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আৰু লগতে আমাৰ অসমৰ ৰাজ্যপাল উপস্থিত আছিলে আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত আছিলে আৰু সেইখিনি বহুতে চাগে হয়তো নিউজত পাইছিলে যেতিয়া উন্মোচন কৰিছিলে মই ভাবোঁ সেই যিটো ডিষ্টাৰ্বলী সেই ডিষ্টাৰ্বলী আমাৰ অসমবাসীৰ বাবে এক স্মৰণীয় মুহূৰ্ত হিচাপে হৈ ৰ'ব কিন্তু গাইজ এইফালে বৰ্তমান এইখনতো ল' হৈ আছে ইয়াৰ ভিতৰত চাগৈ সোমাবলৈ পৰা নাযাব আৰু বহুতে কুৱেশ্যন কৰিব গাইজ ইমান খৰচ কৰিছে কি কথা এইবিলাকৰ মানে লাভ কি হ'ব এক্সোৱেলি নিগেটিভ চাইডটো মানে ইগন'ৰ কৰি একচুৱেলি পজিটিভ চাইডটো আমি এক্সেপ্ট কৰিব লাগে সেই যিটো প্ৰতিমূৰ্তি এই প্ৰতিমূৰ্তিটোৱে আমাৰ অসমৰ টুৰিজিম চেক্টৰটো যথেষ্ট ডেভেলপ কৰিব বুলি মই ভাবোঁ আৰু টু অসমৰ লগতে আমাৰ যোৰহাটৰ টুৰিজিম ছেক্টৰটো ডেভেলপ কৰিব আৰু গাইজ বাকী ষ্টেচুটোতো আপোনালোকে বনাই হ'লেই আৰু ছাইডত চাওক এইফালে কনষ্ট্ৰাকশ্যন চলি আছে মানে আৰু ইয়াত হ'ব এটা মিউজিয়াম এইটো ছাইডত এটা মিউজিয়াম বনিব আৰু লগতে এইটো ছাইড দেখিছেনে ইয়াতো এটা মিউজিয়াম বনাব আৰু তাৰ মাজত থাকিব আমাৰ লাচিত জাতীয় লাচিত বৰষুণো প্ৰতিমূৰ্তি তো এইফালে পালোঁ ফেমিলি মেম্বাৰ কেইজনমান হ'ব এতিয়া বলাও মই ভিতৰত অলপ দেখালো তুমিতো চাবলৈ নাপালে ইয়াৰ পৰা চালা নাই কেনেকুৱা লাগে চাই ভাল লাগিলে এতিয়া চোৱা ইয়াত আৰু এটা বস্তু আছে তোমাক দেখাই দিছো এইটো কি হয় গম পোৱা নাই গম পাওঁ কি হয় বৰফুনৰ আচল মৈদাম এইভাগে লিখাই চাওক নেশ্যনেল হিৰো লাচিত বৰফুকনৰ মৈদাম তো ইয়াত লগ আছে গতিকে ভিতৰত যাব নোৱাৰিম তো এয়াই হ'ল লাচিত বৰফুকনৰ আচল মৈদামটো জন্ম হৈছিলে চৌবিশ নৱেম্বৰ ষোল্লশ বাইছ খ্ৰীষ্টাব্দ আৰু মৃত্যু হৈছিলে পঁচিছ এপ্ৰিল ষোল্লশ বাসত্তৰ খ্ৰীষ্টাব্দ বালা দো কেনেকুৱা মানে লাচিত যেতিয়া মোগলৰ লগত যুদ্ধ কৰিছিলে মোগলক যেতিয়া পৰাস্ত কৰিছিলে তেতিয়া নৰিয়া গাই যুদ্ধ কৰিছিলে ঠিক আছে অসমত মোগলৰ সেনাপতি কোন আছিলে গম পোৱা নাই নাজানা ৰামসিংহ আছিলে মোগলত সেনাপতি আছিলে ৰামসিংহ যেতিয়া মোগলৰ লগত যুদ্ধ কৰিছিলে তেখেতৰ মানে নৰিয়া গা আছিলে নৰিয়া গা মানে কি গম পোৱা নাই জ্বৰ জ্বৰ বেমাৰ বেমাৰ হৈ আছিলে নৈ এগাৰ যুদ্ধ কৰাৰ ফলত মানে বেছি দুৰ্বল হৈছিলে কিন্তু যুদ্ধ কৰাৰ পিছত যিহেতু যুদ্ধত জয়ী হ'ল ন সেইটো কাৰণে চেলিব্ৰেট কৰিবলৈ বিজয় উৎসৱ পালন কৰিবলৈ ৰাজধানী ৰংপুৰলৈ গৈ আছিলে আৰু ৰংপুৰলৈ গৈ থাকোঁতে বাটত অসুস্থ হৈ আকস্মিকভাৱে তেখেতৰ মৃত্যু হয় ওচৰতে তেখেতৰ বংশধৰ ইয়াত আছিলে বুলি কয় সেইকাৰণে এই জেগাডোখৰ মানে হোলুঙাপাৰা এই জেগাডখনৰ নামখন হুলুঙাপাৰা আৰু হুলুঙাপাৰাত লাচিতক মৈদাম দিয়া হয় বুজিলা বুজিলা নহয় মনত থাকিব নাই মনত থাকি পৰ্যাত আহিলে পাৰিবা নাই পাৰিম এশ ভিতৰত দহ পাবা আহিলে নহয় এশ ভিতৰত এশ ভিতৰত এশ পাব লাগিব এতিয়া আছে আমাৰ লগত মহেন্দ্ৰ কুমাৰ গগৈদা এখেত লাচিত বৰফুকন মৈদাম সংৰক্ষণ সমিতিৰ সম্পাদক হয় ত' তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম এই যি ডেভেলপমেণ্ট হৈ আছে এই ইয়াৰ বিষয়ে আপুনি মতামত কি দিব এইটোৱেই ক'ম যে চৰকাৰে যিটো পদক্ষেপ ল'লে খুব কম দিনৰ ভিতৰতে আৰু ডেভলপমেণ্টটো গোটেই দুহেজাৰ বাইছত আৰম্ভ হৈ তেইছৰ এটা বছৰৰ ভিতৰতে খুব কম দিনৰ ভিতৰতে এই গোটেই প্ৰজেক্টটোৰ প্ৰায়খিনি কাম কৰিছে বাকী বাকি প্রতিমূর্তি তাৰ লগতে সংলগ্ন টাই মিউজিয়াম আৰু জেনেৰেল মিউজিয়াম লাইব্রেরি এই দুটা ইতিমধ্যে আৰু আমি সুখী অত্যন্ত আমি আমি যিটো বিচাৰিছিলোঁ অসমৰ এই বীরজন ভাৰতবৰ্ষত স্থাপন কৰিব যিখিনি ব্যৱস্থা চৰকাৰে গ্ৰহণ কৰিলে তাৰ বাবে আমি চৰকাৰক আমি ধন্যবাদ জনাইছোঁ ইয়াত এটা পৰ্যটকৰ স্থলীলৈ ৰূপান্তৰিত হব ইয়াৰ আৰ্থ সামাজিক দিশটো এই গাঁওখনৰে হওক বা গোটেই অঞ্চলটোতে হওক এই পাৰেই নহয় যোৰহাটৰ এটা ডাঙৰ সম্পদ আপোনালোকেও এইখিনি জানিব যে তেখেতৰ মৃত্যুৰ পিছত যিহেতু শিৱসাগৰলৈ তেখেতক লৈ যোৱাৰ ব্যৱস্থাটো আছিলে কিন্তু ব্ৰহ্মপুত্ৰতে তেখেতৰ মৃত্যু ঘটাৰ বাবে এই সুচল অঞ্চলতে যিটো হুলুঙাপাৰ এই ডপমেণ্ট প্ৰি কমপ্লিট হৈ যাব তেতিয়া চাওক ঠিক এনেকুৱা ধৰণৰ দেখিব ইয়াৰ লোকেশ্যনটো লুক্সটো এনেকুৱা ধৰণৰ হৈ যাব ইফালে চাওক তিনিখন হেলিপেডো হ'ব সেইফালে বনাই আছে সেইখিনি গোটেইখিনি আৰু লগতে পাৰ্কো হ'ব আৰু বহুত কেই সুবিধা থাকিব মানে ফাইনেলাই চাৰ পৰা যাব হ'ল এইফালে চাওক গধূলি হ'ল ত' মই ভাবোঁ এই প্ৰজেক্টটো আমাৰ জাতীয় ৰাষ্ট্ৰীয় বৰফুকনক ইণ্টাৰনেচনেলি আৰু অলপ উচ্চ স্থান দিব বুলি মই ভাবোঁ আৰু লগতে তুমি কি ভাবা এইফালে মানে মানুহবিলাকৰ বিজনেছবিলাকো বেছি ভাল হৈছে হয়নে এই ধৰক দোকান ফোন হৈছে তেওঁলোকৰ ইনকাম এটা হৈছে কিবা এটা হৈছে আৰু লগতে যেতিয়া টিকেট চিষ্টেম হ'ব ন আমাৰ যোৰহাটৰ লগতে গোটেই অসমৰ টুৰিজিম ছেক্টৰটো ডেভেলপ হ'ব আৰু ইয়াৰ বাবে ধন্যবাদ দিব লাগিব কাক গম পাইছে নাই অসম চৰকাৰ আমাৰ অসম চৰকাৰক ধন্যবাদ দিব লাগিব চ' ইমানৰ কথা আশা কৰোঁ ভিডিঅ'টো আপোনালোকে চাই ভাল পালে যদি চাই ভাল পালে তেন্তে লাইক কৰিব যদি চেনেল নপো তেন্তে ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আকনটো টিপি অল কৰি দিব য'ত ধন্যবাদ বাই বাই জয় অসম